শ্বশুরবাড়ির এইবিল মরম হয়েছে সব কৃত্রিম। আরে এসময় ময়ো যাই নাছিল প্রাক্তন জোঁয়াই। শ্বশুর বা শাশুড়িয়ে এইবিল মরম করে কিয় দেখায় জানো, যাতে জিয়েকে বেয়া না পায়। মানে আমার এওলৈ কোরবার মাঝে মাঝে রাতে ফোন এটা আহে বুঝেনে, আর ফোন তো আহিলে মোর কিনা আতরি আতরি কথা পাতে। সিদিনা মই ধরল নয় ফোন, তো মই ধরতে ইফালের কোনোবা বৌয়ে জুনিয়ে কইসু বলে কলো। বৌ অ ঠিকই তো, তেতিয়া হলেনো তুমি ইমান চিন্তা করবলে কিহে পালে? বৌ মানে তো ন বৌ জানো, মারে মোর কথা নেপেলায় বড় চিন্তা করব নালাগে। যে লড়ার ঘরে বা আক কি কয়, এই তুমি লড়ার ঘরের কথা চিন্তা নকরবা, লড়ার ঘর মই ম্যানেজ করে লম, তুমি ছালী ঘরের কথাই চিন্তা করা। মাক তুমি মালিশ করবা কিয়? ওয়া আপনি গম নাপায় নাকি মা পড়ার কথা? না জানো, মই শুন ভিতর থই আইছো, ইমানো তো দুঃখ পোৱা নাছিলে। জানো পায় মাই কছে অকনমান মলম ঘহি দিলে ভাল লাগিব বুলি। নাপায় নহয় কান্দিবলৈ, ছোৱালীবোৰে কান্দিলে বিশেষকৈ তুমি কান্দিলে মোৰ মনটো বৰ বেয়া লাগে জানা। সেইটোতো হয়েই, আমার লড়ার চাকরি হব, বিয়া পাতিব, চাকরি হব, বিয়া পাতিব। ও চাকরি লৈ রওঁতে রওঁতে লড়ার বয়স 40 বছর হলগৈ। ও অন্য মানুহে লড়ার বয়স 20 হল কি নাই ছোৱালী বিচাৰিলে, তাৰপিছত আমাৰ জনসংখ্যা কমিল বুলি চিঞৰি থাকিলে নহব নহয়। ও লড়ার ঘরের মানুহেও লড়ার চাকরি নাই কারণে বিয়া নাপাতিব, আর ছোৱালী ঘরের মানুহেও লড়ার চাকরি নাই কারণে ছোৱালী নিদিব। তাৰপিছত বহি থাক 35-40 বছর মারে বরলা হয়, লোকর ভোটর তালিকার নাম বাঢ়ি গৈ থাকে, আমার বা নামের লগত নাম এটা লগাবলৈ খাপ পিটি বহি থাকা। সেইবোর কথাই যদি আমার মাহতে বুঝি পোৱাহেতে। কথা এটা কওঁ, বেয়া নাপাবা, চাকরি নথকা বলি আসলতে কেনেবাকে ভাবিছা নেকি? কইছোয়ে শুন বৌ ককায়েকর কথা, খেতি নকরে জানো, মাহতে নিদি আকো। এনেই মনটো ভাল লগালো আৰু, ভালেই। তুমি এটা কাম কৰা, ঘৰৰ মানুহে যদি তোমাক নিদিয়ে তুমি পলাই গুচি যোৱা। পলাই গ'লোৱেই বাৰু, কিন্তু যিজনৰ লগত পলাই যাম সেইজনেতো ক'ব লাগিব ন, বল পলাই যাওঁ বুলি অকল অকলে পলাই যাব নোৱাৰো নহয়। সেইটো হয়, যাৰ লগত পলাই যাব বিচাৰিছে সি বা এতিয়ালৈকে কোৱাই নাই, আৰু যোনে ইমান দিনে কৈ আছে তাৰ লগত পলাই নাযায়। কি মারাত্মক ট্রেজেডি। ও দীপক দা, মই এটা কি করু ক, মায়ে নো করিলে মানে সেইফালে নো করিলে, এবার এইফালে কথা পাতা। সেইটো তো হয়ে, মই মাহি লগত কথা পাতো, বহতৰ লগত কথা পাতিবলে ক, মই ঘরলে না যাও, মই ইয়াপরে বিয়া হয়ে গুছি যাম। কথা এটা শুধু, বেয়া নপাবা, ভুলো নুবুঝিবা, যদিহে তেখেতৰ ঘৰৰ পৰা নো বুলি কয়, মানে তোমার তেখেতেও যদি নো বলে কয়, পবনদেও যদি নো বলে কয় না হয়, আর হেতো ঘর পা যদি আপত্তি করে, মই কন্যাকুমারী হয়ে যাব। কন্যাকুমারী? হেতু কি বস্তু? ও তুমি কন্যাকুমারীলে যাবা কই নেকি? নহয় ও, এই বগা কাপড় যে পিনহে মুখত যে কিবা এখন লগাই, হেই হেতু ব্রহ্মকুমারী। ও হেতুই হয়ে যাব, নহলে মই ব্রহ্মপুত্র জপিয়ে দিম। অর্চনা, এৰা এই প্ৰেমকণ যদি মোৰ ক্ষেত্ৰত দেখালেহেঁতেন কাৰ কি ক্ষতিটো হ'লহেঁতেন? ব্যৰ্থ প্ৰেমিক মই, দীপকো ব্যৰ্থ প্ৰেমিক তই। মা, অ দেউতা, মা ক'লৈ গ'ল নো? পাকঘৰলৈ গৈছে। অ পৰি দুখ পাইছিলে নহয়, মোক এনে ক'লে নেকি? এনে কোৱা নাই, বিছনাতে বহি কেকাই আছিল। নগ'ল এইটো নহ'ব, ভাত পানীটো আমিও খাব লাগিব, তুমিতো ঘৰৰ কাম বন নকৰাই। অ কাম কৰিম নহয়, মই মানে বহুত ভাবি চালো বুজিছে, আৰু বহুতে মোক ক'লেও আপোনালোকৰ লগত যদি কেনেবাকে বেয়া হওঁ নহয় বৰ ডাঙৰ কথা হ'ব। হেৰা, কাম নকৰাৰ বাবে তোমাক আমি বেয়া নাপাওঁ, ইয়াত তুমি নিজৰ ইচ্ছামতে যেনেকৈ মন যায় তেনেকৈ থাকিব পাৰিবা, কোনেও তোমাক কাম কৰিবলৈ জোৰ নকৰে। ই মই জানো নহয় মোক জোৰ কৰিব নোৱাৰে বুলি, মোৰ সন্মুখত একো নকব, বেলেগৰ আগতহে কব বোৱাৰীজনী একো নকৰে, পেটে পেটে বেয়াও পাই থাকিব। পেটে পেটেও বেয়া নাপাওঁ। অ কি ক'ব খুজিছিলো পাহৰিয়ে গৈছিলো নহয়, অ দেউতা
আমি যদি আপোনালোকৰ লগত নগৈ আমাৰ ঘৰলৈ যাওঁ, আপোনালোকে বাৰু আমাক সম্পত্তিৰ পৰা বঞ্চিত কৰিব নেকি? তোমাক এইবোৰ কথা কোনে ক'লে? সবেই কৈছে নহয়। মই সেইকাৰণে এখেতৰ লগত যাবলৈ বাদ দিছো, মই আপোনালোকৰ লগতে যাম। আমাৰ লগত যাবা? আৰু ইমুন? তেখেতৰ কথা ক'ব নোৱাৰো, তেখেতে হেনো অকলে যাব। যি কৰা কৈ থাকক, মই কিন্তু দেউতা আপোনালোকৰ লগতে যাম, আপোনালোকৰ ফালেই থাকিম। গুড, ভেৰি গুড। দেউতাক আমি বোৱাৰী দেখুৱাব পাৰিলেই হৈ গ'ল। মানে আই মিন টু সে, তোমাক বুঝা এটা চিন্তা দূৰ হ'ল, তোমাক বৰ ভাল পাইছোঁ। অৱশেষত তুমি যে কথাটো বুজি পালা। এই কিয় নুবুজিম? কাইলৈ যদি আপোনালোকে কৈ দিয়ে যে তোমালোকক আমাৰ সম্পত্তিৰ একো নিদিওঁ বুলি, তেতিয়া আমাৰ এখেতে আকৌ কেঁচা ঘৰত থাকে, নিমখ তেল ভাত খায়, মই নোৱাৰো দেই। তাৰ মানে সম্পত্তিৰ বাবেহে তুমি আমাক ছাপোৰ্ট দিছা? অঁতো আকৌ, নহ'লেনো কেলৈ ছাপোৰ্ট দিম? কাইলৈ যদি এখেতৰ কিবা এটা পিটিকে কোপেছোঁ পায়। মানে দেউতা, আপোনালোকে মোৰ শেষ ভৰসা নহয় জানো? মই বহুত কথা বুজি পাইছোঁ ন দেউতা? বুজিছা, বহুত কথা বুজিছা। মানে কি আৰু, এডভান্স বুজিছা। হ'ব দিয়া, বুজিছা যদি ভালেই কথা। আমাৰ এই নালাক ইয়াক বুজাবা। এই বহুত বুজাইছোঁ, নুবুজিলে নাই? অঁ, মায়ে পাকঘৰত কাম কৰি আছিলে নহয়, মই যাওঁ সহায় কৰি দিওঁগৈ। মায়ে বেয়া পালে হ'লেই আৰু, বুজিছে নাই? আমাৰ মায়েকো আপোনালোকৰ সম্পত্তি দেখিহে বিয়া দিয়াৰ সিদ্ধান্ত ল'লে, গম পায় নে নাই? নহ'লেনো ইমান সোনকালে ক'ত মানিলেহেঁতেন? চাকৰিনো কি, দেখা নাই জানো ডাঙৰ ডাঙৰ চাকৰি কৰাবোৰ কিমান জেলত সোমাইছে? অ' দেউতা, মই আহিছোঁ দেই। মূৰ্খ বুলিয়ে কওঁ নে চিয়ানা বুলিয়ে কওঁ? চিয়ানা মূৰ্খ নেকি বাৰু, নে মূৰ্খ চিয়া? অকলপক্ক, অভাৰ স্মাৰ্ট। ৰ, মই কি বিচাৰি আহিছিলোঁ? মইতো পেপাৰখন বিচৰা নাছিলোঁ, কি বিচাৰিছিলোঁ বাৰু? ইয়াত আহি চাহৰ জুতি লৈ আছেহি, আপোনাক বিচাৰি ফালে মই আপোনাৰ ঘৰলৈ গৈছোঁ। মোৰ ঘৰলৈ? মোৰ ঘৰত আকৌ কি সকামটো আছে? অ, ৰ'বচোন ৰ'ব ৰ'বা, তোমাক টেনচনত থকা যেন লাগিছে, কথাটো কি? হেৰি, এই চাহ আৰু কাপ দিবচোন। অঁ, বহাচোন, বহা বহা। কিমাননো আৰু লোকৰ ঘৰে ঘৰে চাহৰ জুতি লৈ ফুৰিবাহি, তোমালোকৰ ঘৰলৈকে যাওঁ। সেইদিনা অলপ বেয়াকৈ কৈ থৈ আহিলোঁ নহয় এই এলেং মৰাৰ কেছটো লৈ, তাৰপিছত আৰু যাবলৈ বেয়া লাগিল বুজিছা, সেইকাৰণে ইয়াতে বহি চাহ কাপ খাইছোঁ। অঁ ৰ'বাচোন, তোমাৰ টেনচনটো কি? বুজিছে আংকল, এলেং মৰালে যোৱাটো নহ'বগৈ নেকি? কি কথা কোৱা হে, কিয় নহ'ব যোৱাটো? হ'ৰা, যাবই লাগিব। না না, চবে লগ এৰিছে নহয় আমাৰ, মোৰ এওঁ এতিয়া মোৰ লগ এৰিলে। কি, তাৰমানে বোৱাৰী নাযায়? অঁ নাযায়, সেইকাৰণে ভাবিছোঁ আৰু এলেং মৰালে যোৱা নহ'বগৈ নেকি। কিয় নাযাম হে? যাম, কোনো নগ'লেও নাই, তুমিয়ে ময়ে যাম। হা, অকল আপুনিয়ে মই গ'লে ভাল নহ'ব নেকি? অ' বৰ আংকল, আৰু এই নগ'লে মানে মোৰ মনটো একদম ভাল নালাগিব। এ বাদ দিয়া হে, শংকৰদেৱে এনেই কৈ থৈ যোৱা নাই, পুত্ৰ পৰিবাৰ বুজিছা? হয়, ল'ৰা ছোৱালী হে সংসাৰ, এইবোৰ চব অসাৰ, এইবোৰ চব মায়া, আমি সকলো মায়াত বান্ধ খাই আছো। এই চোৱাচোন, তুমি শাহুৱেৰাৰ ঘৰলৈ যাব ওলাইছা, তোমাৰ পৰিবাৰে শেষ মুহূৰ্তত মানা কৰিলে, তুমি যাব নোৱাৰা হ'লা হে? মোলৈকে চোৱাচোন, আজি যদি মোৰ ঘৰত পত্নী থাকিলেহেঁতেন মই জানো যাব পাৰিলোহেঁতেন হে? এইবোৰ চব মায়া বুজিছা, মায়াময় সংসাৰ, সকলোকে আমাক বান্ধি ৰাখিছে বুজিছা, শংকৰদেৱে এনেই কৈ থৈ যোৱা নাই, আমি যামেই, যামেই, মায়া মোহ সকলো পৰিত্যাগ কৰি আমি এলেং মৰালৈ যামেই। সেইটো হয়, কিন্তু এতিয়া সমস্যা এটা দেখা দিছে নহয়, গাড়ী এখনত সুধিলেও 3,000 টকা লাগিব বুলি কৈছে, চচুৰ বাৰীলৈ যোৱাৰ কথা এক্সট্ৰা 2,000-3,000 টকাটো লাগিবই। অঁ হ'বতো, ফিটটো দেখুৱাব পাৰিব লাগিব নহয়, নহ'লে কিহৰ জোঁৱাইডাল? তাকে, দেউতাক ক'লো পইচা কেইটামান লাগিব বুলি, নিজে যোগাৰ কৰি ল'বলৈ কৈছে, তেওঁ হেনো নিদিয়ে। অঁ, কাকতীয়ে পইচা নিদিয়ে নেকি? তোমাৰ দৰমহাৰ পইচা? নাই, দৰমহা পইচা বিয়াৰ ধাৰ লৈছিলোঁ নহয়, তাৰে 2 পইচা এতিয়া ধাৰ মাৰি আছোঁ, আৰু পাওঁনো কেইটকা পইচা? বৰ ডাঙৰ সমস্যা হ'ল হে, ৰ'বাচোন, কিমান টকা? 3,000 নহয়? নাই, মই বাদ দিলোঁ আৰু আশা। কিনো বাৰে পতেকে বাদ দিওঁ কৈ থাকা হে,
এলেংমৰালৈ যোৱা হোৱাই নাই। মই সদায় সপোনত এলেংমৰালৈ যোৱাৰ সপোন দেখিয়েই থাকো, বুজিছা? পইচা থাকিলেহে যাব। নাই নাই, বাদ দিছো আৰু। বাৰপতি কেনে কি বাদ দি বাদ দি কৰি আছা? গাড়ী মই যোগাৰ কৰিম নহয়। সতীশ কলিতাক ভানখনৰ কথা কওঁ, স্কুল ডিউটি নাই, তুমি একেবাৰে চিন্তা নকৰিবা, বাকী পইচাৰ যোগাৰ তুমি কৰা। আরে ভাই, এই বড়া আঙ্কল আছো তো, তুমি কিহর চিন্তা কৰিছা? হব তেতিয়া হলে, আপুনি যেতিয়া কৈছে আৰু মই সাহস পালো, তেতিয়া হলে আমি যাম। এতিয়া মই যোৱা যোৱা যোৱা, পহিলো ৰাতিপুৱা মই গাড়ীলৈ হাজিৰ হ'মগৈ। হয় নেকি? ঠিক আছে, থেংক ইউ, এতিয়া আহিছো দেই। যোৱা যোৱা। আরে এলেংমৰালৈ যাবলৈ মই হাজাৰ টকা খৰচ কৰিবলৈ ৰেডি আছো। কই বা এতিয়া কিমান লয়? ফোন এটাকে কৰি চাওঁ। এ ভগবান, আইলাকে আন পাও তেতে মোক কিয়ে পাইছিল তিল তোমাৰ লগত কথা পাতিবাক লাগি। চিৰ হব ভগৱান আজি আৰু ৰ বেটাকা জিতি আছো। বান্দা তহি দৰ্জাত যি টক টকাই আছে, মাত দিবা নোৱাৰা? আ আ আ ভিতৰত আজি মই তাক ফালি পেলাম বুলি কৈছো নহয়, এনে আৰাত নাই মই। কি হল হে আপোনাৰ, কাক এৰি নিদিয়ে? এৰি নিদিয়ে মানে যোৱাকালি যে মানুহটো আছিল তিলুত তোমাৰ গিৰাক, ঐ ময়ো কিন্তু কলিতা পুলিচ হয়, সেইকাৰণে আপুনি দৰ্জা বন্ধ কৰি ৰুমত সোমাই আছে। হে, আজি ডিউটিলৈ নাই যোৱা? আকোতো ঠিক নাই, পিছফালৰ পৰা আহি যদি আক্ৰমণ কৰে। অ' তাকে, পিছফালৰ পৰা আহি যদি আপোনাক আক্ৰমণ কৰে, সেইকাৰণে মই আজি অফিচত যোৱা নাই, ফোন কৰি কৈ দিছো বেমাৰ হ' বুলি, সেইকাৰণে ৰুমৰ ভিতৰত সোমাই আছো দৰ্জা মাৰি। অ' হয়নে? অ' আপুনি কি সদায় এনেদৰে ৰুমত দৰ্জা বন্ধ কৰি সোমাই থাকিব, কেতিয়াও ডিউটিলৈ নাযায়? সেইটো অৱশ্যে হৈ অ' দীপক, মোৰ বিয়া ভয় লাগে আই। তাকেই, মৰবাক লাগি চবৰে ভয় লাগে, সেইকাৰণে মানুহে পাপ কাম বেয়া কাম কৰিবলৈ ভয় কৰে, কি জানি ভগৱানে দুখ ধৰি মাৰিয়ে পেলায়। অকল আপোনাৰে নহয়, জীৱনটো সকলোৰে প্ৰিয়। তাকে আই, কি কৰিম ভাবিয়েই পোৱা নাই, মইতো আৰু এনকি আৰু ঘৰত সোমাই থাকিব নোৱাৰোঁ। ঐ দীপক, হয়নে ভয় লাগিছে? হয় মানে কিবা কিবি লাগি আছে, এনকি থাকিব নোৱাৰোঁ। তাকেই, মোৰো ঠিক সেইকেইদিন একে অৱস্থাই হৈছিলে, ইয়াৰ পৰা ভয়তে পলাবলৈ লৈছিলোঁ প্ৰাণটো বচাবলৈ। আপুনিতো মোৰ ৰং চাইছিলে, ইয়াৰ পৰা যাবৰ সময়ততো আপুনি মোক এবাৰো নক'লে, বোলে দীপকো তই ইয়াতে থাক। মই এনেই ধেমালি কৰিছিলোঁ, আপুনি যেনেকৈ মোৰ লগত ধেমালি কৰিছিলে, এতিয়া বুজি পালে? আপুনি যেনেকৈ উগ্ৰপন্থীৰ ভয় খুৱাইছিলে, মই আপোনাক তিলোত্তমা গগৈৰ গিৰিয়েকৰ ভয় খুৱালোঁ, ইয়ালৈ আচলতে কোনো অহাই নাই। তই মোক এনাই ক'লি? অঁ, এনেই যে আপুনি মোক উগ্ৰপন্থীৰ ভয় দেখুৱাইছিলে। ঐ, মই এনে কোৱা নাছিলো নহয়, সঁচাকৈ তোক খতম কৰি দিম বুলি কৈছিল, থকা হৰকা কৰি দিম বুলি কৈছিল। এনেই ক'ব নালাগে, মই সকলো গম পাই গৈছো, অৰ্চনাই ভাল পোৱা ল'ৰাটো পৱন, এলেংমৰাৰ। অ পৱন, পৱনকতো তই নাজনা নহয়, সি সাংঘাতিক বস্তু, থকা হৰকা কৰি দিব। হ'ব দিয়ক, এতিয়া সকলো মিলা মিছা হৈ গৈছে, আৰু এটা কথা কি জানে, যিজনে কাৰোবাক সঁচা অন্তৰে ভাল পায় সি কাকো মাৰিব নোৱাৰে, সি সদায় ত্যাগ কৰিব পাৰে, আৰু সেইজন উগ্ৰপন্থী হ'ব নোৱাৰে। ময়ো ত্যাগ কৰিছো। হ'ব দিয়ক, এতিয়া চিন্তা কৰি থাকিব নালাগে, ভালকৈ ৰেডি হৈ ডিউটিলৈ যাওক, মই চাহ একাপ বনাই আনি দিছোঁ। এইখিনিখিনি লৰাই দিয়াচোন, বনাওঁতে বুইছা বৰ বেছিকৈ জ্বলাবোৰ নিদিবা, বুইছা নাই? আৰু বনাওঁতে সদায় মনটো বনোৱাত ৰাখিবা, যেনি তেনি উৰি ফুৰিবলৈ নিদিবা, তেতিয়াহে বনোৱা বস্তুখিনি ভাল হ'ব। সকলো কামতে বুইছা আন্তৰিকতা লাগে। অমা, মই কথাবিলাক কওঁতে পাহৰিয়ে থাকোঁ নহয়, সেইকাৰণে কৈছোঁ মনটো যেনি তেনি উৰি ফুৰিবলৈ দিব নালাগে, বুইছা? লৰাই দিয়া, লৰাই দিয়া। বৰ ভাল লাগিল বুইছা, তুমি যে যাম বুলি ক'লা। আপোনালোকে বেয়া পোৱা কাম মই কৰিব নোৱাৰো নহয়। হেৰি নহয় মা, ককাই উঠিব বহিব পাৰে নাই নে বিচনাতে? আমাৰ বংশৰ আইতা এজনী আছিল নহয়, চব বিচনাতে কৰে, বোৱাৰী দুজনীৰ যে কি কষ্ট হৈছে, কি যে লেতেৰাবোৰ পেলাব লগা হৈছে। বুইছা, সেইবোৰ একো হোৱা নাই, আমাৰ ভাগ্য ভাল, উঠি মেলি ফুৰিব পৰা হৈয়ে আছে, তুমি গ'লে দেখিবা নহয়। মাত্ৰ এখেতক দেখিলেহে আৰু একেবাৰে খেং খেঙাই উঠে, আৰু সংসাৰৰ যিমান গালি আছে চব পাৰে। অ, মোকো গালি পাৰিব নেকি? তোমাক কেলে গালি পাৰিব আকৌ,
মুনক বুইছা বৰ ভাল পায়, একদম নিজৰ জীয়তু বুলি ভাবে। তোমাক লগ পালে যে একদম গোসানী নিচিনা কৰিব। বুজিছে মা, কোনোবাই মৰম কৰিলে মোৰ বৰ ভাল লাগে। মৰম দিলেহে মৰম পায় বুইছা, মৰম আদায় কৰিবও জানিব লাগিব। চোৱা, তুমি গাঁৱলৈ গৈ দীঘলকৈ উৰণি লৈ প্ৰথমতে দেউতাক সেৱা এটা কৰিবা। দেউতাই নিবিচাৰিব পাৰে, তথাপিতো তুমি কৰিবা। আৰু দেউতাক মান ধৰিবলৈ মই সকলো বস্তু ৰেডি কৰি লৈছোঁ, তুমি সেইখিনি আগবঢ়াই দি সেৱা এটা কৰিবা। যি বিচাৰে তাকে কৰিবা, তাতকৈ বেছি কথা একেবাৰে নক'বা। ঠিক আছে, মই যদি পাহৰি যাওঁ আপুনি মোক মনত পেলাই দিব। অ', এই পাহি ক'লৈ গ'ল? পাহি মনটো বৰ বেয়া মা, আমাৰ মায়ো যে নহ'ব বুলি ক'লে। হেৰা, তোমাৰ মাৰাই কিয় বা ক'লে নাপাতো বুলি? ক'ব নোৱাৰো আৰু, ছোৱালীজনীতো ভাল, তুমিতো পাইছাই দিয়াচোন। তাই তোমাৰ দাদাৰক বৰ ভাল পাই পেলাইছিল বুইছা। জানো, কিন্তু মায়েতো এতিয়া দাদাৰ বিয়া পাতিব খোজাই নাই। বয়স পিছে হ'ল, পাতি পেলোৱা হ'লে ভাল আছিল। আমাৰ মায়েতো দাদাৰ বিয়া নাপাতিবলৈ পালেই ভাল পায়। নহ'লে কি? নাই মা, মানে একো নহয়। আপুনি চাবচোন, মই পিটিকি আহিছোগে, চাব। ৱাই, নিজৰ মাকজনী আকৌ ল'ৰাটোৰ বিয়াখন নাপাতিবলৈ পালে ভাল পায়? নাই নাই, এই কিবা এটা কথা লুকুৱাইছে মোৰ পৰা। কোন হ'ব পাৰে? কোন? হেল্ল', বাপৰে, ইমান খং! ঐ, ইয়াতে কিয় শুই আছ? মই শুইছো মোৰ কথা। আৰে গম পাইছো, কিন্তু কিয় এনেকে শুব লগা হ'ল সেইটো জানিব লাগিব না। কি জানিব লাগিব, কি জানিব লাগিব? আরে মোর এই অবস্থাটোৰ কাৰণে তুমিয়ে দায়ী, এতিয়া ৰং চাবলে আহিছা? আরে ভাই, মই কি কৰিলো? মইতো তোক ইয়াতে শুবলৈ ৰিকুৱেষ্ট কৰা নাই। কিয়? সন্ধ্যাক মোৰ পৰা আঁতৰাই নিয়াৰ ষড়যন্ত্ৰটো তুমিয়ে ৰচিছিলা, কিন্তু এতিয়া মই কেয়াৰ নকৰো। গোটেই জীৱনটো লাগিলে মই এনেকেই কটাম, কিন্তু মই চাৰেণ্ডাৰ নকৰোকা। কথাবিলাক অলপ বুজ না ভাই, এনেকৈ নিজৰ ঘৰৰ মানুহৰ লগত, নিজৰ মানুহজনীৰ লগত কাজিয়া কৰি কি লাভ? না না না, এতিয়া আৰু মই বেলেগ ধৰণে চিন্তা কৰো কথাবিলাক। আচলতে কি জানা, পুত্ৰ পৰিবাৰ সকলো অসাৰ, এই সকলোবোৰ মায়া, মই গম পালো নহয়। শংকৰদায়ে, নাই নাই শংকৰদেৱে এইবোৰ কথা এনেই লিখি থৈ যোৱা নাইতো আমাৰ। ক'ত লিখি থৈ গৈছে? তই ক'ত পঢ়িছ? না, ক'ত লিখিছে তোমাৰ দৰকাৰ নাই নহয়। বৰা আংকলে কৈছে নহয়, কোনো মায়াই আমাক ধৰি ৰাখিব নোৱাৰে। এবাৰ বৰা আংকলে মই হ'লেও যামেই। ঠিক আছে, যাব খুজিছ যা, মই বাধা নিদিওঁ। কিন্তু কিন্তু মোৰ পৰা এক পইচাও আশা নকৰিবি। কোনে বিচাৰিছে পইচা, কোনে আশা কৰিছে? বৰা আংকলে অলৰেডি গাড়ী ঠিক কৰিলে, তেখেতে গাড়ীৰ পইচা বিয়েৰ কৰিব। বাকী মই যা যোগাৰ কৰিছো, ঋতু অভিজিতৰ পৰা টকা 2000 ধাৰ লৈছো, হৈ যাব, মোৰ প্ৰব্লেম নাই। ষড়যন্ত্ৰ কৰি আৰু লাভ নহ'ব মানে মোৰ লগত। গুড নাইট বৰাদেউ, গুড নাইট। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে করু হাই হাই আসি বড় পায় না বিছনার উপর।